অসহায় পিতৃ মাতৃৰ উচুপনি। এবাৰ মোৰ ল'ৰাটোক চালে দুৰাৰোগ্য সন্তানক লৈ চিকিৎসালয়ত মাতৃৰ কন্দন। এবছৰীয়া সন্তানৰ জীৱন ৰক্ষাৰ আপ্ৰাণ চেষ্টা। আৰ্থিক সাহায্যৰ বাবে ৰাইজলৈ অনুৰোধ। নিজৰ এবছৰীয়া সন্তান হিমৰাজক কোলাত লৈ ফুৰিছে এইগৰাকী মাতৃয়ে। নিয়তিৰ নিষ্ঠুৰ হাতোৰাই আঘাত কৰা এইহাল দুৰ্ভগীয়া দম্পতী বৰপেটা জিলাৰ পাঠশালাৰ। এওঁলোকৰ এবছৰীয়া পুত্ৰ সন্তান তেজৰ কৰ্কট ৰোগত আক্ৰান্ত হিমৰাজ, সি এতিয়া গুৱাহাটী চিকিৎসা মহাবিদ্যালয় কৰ্কট হস্পিটেলত অসহায় অৱস্থাত চিকিৎসাৰ বাবে বাট চাইছে হিমৰাজৰ পিতৃ দীপক আৰু মাতৃ জ্যোতিকা তালুকদাৰে। মোৰ এই ল'ৰাটোৰ ব্লাড কেঞ্চাৰ হোৱা বুলি কৈছে। এতিয়া মোৰ টকা পইচা নাই, এতিয়া মই ক'ৰ পৰা কেনেকে কি কৰিম? এতিয়া ঘৰ মোৰ পাঠশালা। ৰং তুলিকাৰ কামৰ মাজত এক সীমাবদ্ধ উপাৰ্জনেৰে কিবাকৈ নিজৰ সৰু পৰিয়ালটো পোহপাল দি আহিছিল হিমৰাজৰ পিতৃ দীপকে। কিন্তু বিগত কিছুমাহ পূৰ্বে পুত্ৰ কৰ্কট ৰোগত আক্ৰান্ত হোৱাত পাঠশালা তথা মহানগৰী হস্পিটেলে চিকিৎসা কৰি বৰ্তমান ভাগৰুৱা হৈ পৰিছে এই হাল দম্পতি। মই পেইণ্টাৰ কাম কৰোঁ, মোৰ 45,000 টকা হ'ল, 45-48 এইটো আৰু হিচাপ কৰা নাই বৰ্তমান, পইচা পাতিটো মোৰ নাই এতিয়া। আনকি চিকিৎসাৰ বাবে ঘৰৰ মাটি বন্ধক দিয়া এইহাল অভিভাৱকক কণমানি হিমৰাজৰ উন্নত চিকিৎসাৰ বাবে এতিয়া প্ৰয়োজন বহু আৰ্থিক সাহায্যৰ। অলপ মাটি আছিল, মাটিখিনি বন্ধক থৈ মই ইয়াক লৈ আহিছোঁ এতিয়া। মোৰ ল'ৰাক হিমন্ত বিশ্ব শৰ্মাই চালে ভাল হয়, মই বাহিৰলৈ নিব খুজিছোঁ। একদম সৰু ল'ৰা, এবাৰ মোৰ ল'ৰাটোক চালে সেই অশ্ৰুহিত নয়নেৰে ৰাইজৰ পৰা সহায় বিচাৰিছে হিমৰাজৰ পিতৃ মাতৃয়ে। নিয়তিয়ে জানো সকলোকে সুখ দিয়ে, শান্তি দিয়ে, নিদিয়ে। আজি এবছৰীয়া হিমৰাজক প্ৰয়োজন আপোনালোকৰ অলপ সহায়, অলপ মৰমৰ। হিমৰাজ আক্ৰান্ত দুৰাৰোগ্য কৰ্কট ৰোগত আহক আমি সকলোৱে মিলি সহায়ৰ হাত আগবঢ়াওঁ হিমৰাজক। কেমেৰাপাৰ্চন তপন দাসৰ সৈতে মই সুৰজিৎ শইকীয়া, নিউজ 18, অসম নৰ্থ ইষ্ট।